Hi, hello and how are you? My Lukman. Welcome back to my YouTube channel Lukman's Vlog. Apunalke sai ase mor YouTube channel Lukman's Vlog. Apunalkor din tu jete khub hok moi tare kamona koru. Aru eta apunalkor karone bhal khobor ratipar tu pai. Khobor tu ki tar bebe sai thikibo lagibo mor video. Apuni ba moi mobile byabohar koru. Ajikali tu mobile byabohar nokora. Mobile byabohar nokora manu khub komi. Hokolo manuhe ajikali mane ki mobile byabohar kore hokolo hatot mobile thake karon bortoman khobor mobile tu eta bor poijonio bostu hisabe mane porigonito hoise. Recharge ami mobile byabohar korile ami tu recharge plan bharabo lagibo minimum apunar ek mahor tu recharge plan eta bharabo lagi aru ek mahor recharge plan eta bharale ami validity pa 28 dinor ek mahor recharge plan bharao kintu validity pa 28 dinor tare mane du din ami napao orthat 30 dinor napao du din ami kom pao eneke jodi prottek amar mur pray dhorok moi recharge korilo prottek mane mahor du din jodi thaki jay ami mane ki ek bosor apunar kiman hol mane 12 mahot apunar 24 din hol orthat aru eta mah mur মানে আমি যদি 12 মাহ রিসার্চ মানে আমি 12 মাহৰ ঠাইত আমি 13 মাহৰ রিসার্চ কৰিব লাগে গতিকে কোম্পানী বুৰে হয় জিও হক বা এয়ারটেল হক এনেকে কোম্পানী বুৰে আমাক এনেকে মানে ৰামঠগন বছৰ বছৰ ধৰি এনেকে ৰামঠগন দি আহিছে আৰু ইতিয়া এই কোম্পানী বুৰে অৰ্থাৎ রিসার্চ মোবাইল রিসার্চ কোম্পানী বুৰে আমাক ৰামঠগন দিব আৰু নোৱাৰিব কাৰণ প্ৰায় অথা টেলিকম ৰেগুলেটৰি অথৰিটি অফ ইণ্ডিয়াই এটা নিৰ্দেশ জাৰি কৰিছে এই ব্যক্তিগত খণ্ডৰ যি মোবাইল ৰিচাৰ্জ কোম্পানী আছে এই ৰিচাৰ্জ কোম্পানীবোৰে যাতে ঠগিব জনসাধাৰণক অৰ্থাৎ ৰাইজক যাতে ঠগিব নোৱাৰে তাৰ ওপৰত এটা নিৰ্দেশ জাৰি কৰিছে যাতে আমি এতিয়া কোনো প্লান ভৰালে অৰ্থাৎ মানে কি যদি আমি প্লান ভৰাও এয়াৰটেল বা জিঅ' হওক যিকোনো প্লান ভৰাওক আমি যিটো ভেলিডিটি 30 দিন থাকে এই 30 দিনে দিব লাগিব আগতে আমাক 28 দিন দি আছিল এতিয়া কিন্তু 28 দিন দিব নোৱাৰিব আমাক 30 দিনৰ ভিতৰত 30 দিনে দিব লাগিব গতিকে ৰাইজৰ বাবে সকাহ টেলিকম ৰেগুলেটৰি অথৰিটি অফ ইণ্ডিয়া চমুকৈ অৰ্থাৎ ট্ৰাই বুলি কোৱা হয় এই ট্ৰাই টেলিকম যিমান কোম্পানীবোৰ আছে ব্যক্তিগত খণ্ডৰ সকলো কোম্পানীবোৰকে এই ট্ৰাইয়ে চোৱা চিতা কৰে আমি এতিয়া 12 মাহত আমি 12 মাহৰ ৰিচাৰ্জ প্লান পাম গতিকে এই খবৰটো মই আপোনালোকক জনালোঁ মই গম পাই পেলাই আপোনালোকক জনালোঁ গতিকে কেনেকুৱা কি পালে মোৰ ভিডিঅ'টো জনাব আপোনালোকৰ এই ভিডিঅ'টো জড়িত উপকৃত কিবা হৈছে নে নাই মোক কমেণ্ট কৰি জনালে মই ভাল পাম এতিয়া চাই থাকিব মোৰ ব্লগছটো লুকমানছ ব্লগ আৰু মোৰ ব্লগছটো আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব থেংক ইউ